হেল্ল' এভৰিৱান, আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে সৰস্বতী পূজা। এয়া মই সৰস্বতী পূজালৈ ৰেডি হৈ লৈছোঁ। আমাৰ কলেজত লাষ্ট সৰস্বতী পূজা হয়, গতিকে ওলাইছোঁ আৰু আৰু কলেজত কি কি হয় সেই সকলোবোৰ দেখাই থাকিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিম। এইটো আমাৰ মুনমুন ৰেডি সৰস্বতী পূজালৈ, চাওঁ গোটেইটো ৰৈ দিয়া। আৰু এয়া কলেজ পালোগৈ। কলেজ পাই আমি চাকি জ্বলালোঁ, সেৱা কৰিলোঁ, মানুহ কম আছিলে, আমি সোনকালে পালোগৈ। এইফালে ঘূৰাই এফালে কৃষ্ণা, আমি কলেজ পালোহি, চাকি দিলোঁ, এয়া ফুট মোৰ বিয়পি গ'লগৈ। এয়া আমাৰ চুম্পি বাইদেউ পালেহি, ধুনীয়া লাগিছে, চা গোটেইজন দেখাই দিওঁ। কৃষ্ণাকো দেখাই দিওঁ এবাৰ, ধুনীয়া লাগিছে। গাৰ্লছ পাৰ্টি আমাৰ, ধুনীয়া ধুনীয়া সৰস্বতী ধুনীয়া লাগিছে। চব ইমান ধুনীয়া ধুনীয়াকৈ ওলাইছে। এতিয়া আমি ফটো মাৰিব আহিছোঁ ছোৱালীকেইজনী, ধুনীয়া ধুনীয়া ছোৱালী, মানে মোৰ কেমেৰা আহি যায় আৰু। কিবা এটা কোৱা কাৰণে আমাৰ কোনো ভেলেণ্টাইন চেলেণ্টাইন নাই দেই, কাৰণে আমি হোষ্টেল যাব লাগিছে। কণ্টেক্ট কৰিব পাৰে, নাম্বাৰটো লাগিলে দি দিম মই। ঠিক আছে ঠিক আছে, ডেচক্ৰিপশ্যনত মই হেৰিটো দি দিম নাম্বাৰটো। দীপশিখা আহি গ'ল, আমাৰ দীপশিখা সৰস্বতী বিকে, ৰ ধুনীয়াকে চাই দিম, ধুনীয়া লাগিছে। আজি আমাৰ পাচি পতিকাখন উন্মোচন হৈ গ'ল। অঁ ৰ ক'বলে দেহত, ৰ মই কৈ লওঁ, আজি আমাৰ এই পাচি পতিকাখন উন্মোচন কৰা হ'ল। এয়া আমাক এক্সিলেণ্ট দিলে বিচাৰকে চাই মেলি, বহুত ভাল লাগিলে। ভাল লাগিলে নে কেনেকুৱা লাগিলে কোৱা? মন্দিৰা, অঁ মন্দিৰা, মন্দিৰা চাই দিয়া, ভিডিঅ'খন কৈ দিওঁ। পিঞ্চি নহয় ফটো মাৰ, ৰ পিঞ্চি কণ উঠাই লওঁ। অঁ ধুনীয়া লাগিছে, আমি মেমৰ লগত ফটো মাৰিলো নহয়, তুমি নাহিলা আৰু, আমি চিন্তাত মগন হৈ আছো। আজি সৰস্বতীবিলাক বহুত আছে, এইবোৰ ৰবা দেখাই দিছো সৰস্বতীবিলাকক, পাছফালে এইবোৰ আছে। আমি খাবলৈ আহি খাবলৈ আহিছোঁ, ৰৈ আছোঁ খাবলৈ আহি, পিঞ্চি হাতী চবেই ৰৈ আছে, বহুত ধেৰ মানুহ অজস্ৰ। বহুত দেৰি মূৰত আমি ইয়াৰ পুৰি চব্জি পালোঁ খাবলৈ, পুৰি চব্জি পিঞ্চিয়ে খাব এতিয়া, বহুত দিন, বহুত দিনৰ মূৰত নহয়, বহুত দিন, বহুত দেৰি মূৰত। অথনিৰ পৰা লাইন পাতি পাইছোঁ ন, আকৌ খুদা পুৰি খাই মেলি প্ৰসাদ খাব, আমি এনেকুৱাই, আমি এনেকুৱাই খোৱা, আমি নাও, আমি আমি কলেজৰ পৰা ওলাই আহিলোঁ এতিয়া, এতিয়া আমি ঘৰ যাওঁগৈ। এতিয়া ভিডিঅ'টো এণ্ড কৰিছোঁ, বাই বাই সকলোকে, বাই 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 বাই, এতিয়া উপায়